গুৱাহাটী মহানগৰৰ বেলতলা বজাৰত এতিয়া শাক পাচলিৰ জুই চাই যাম। যিহেতু যি সময়ত খেতিয়কসকলে এই মূল্য পোৱা নাছিলে শাক চব্জিৰ, কিন্তু তেনে সময়তে দেখিব পোৱা গৈছে গুৱাহাটী মহানগৰীৰ বজাৰসমূহত এতিয়া শাক পাচলিৰ জুই চাই যাম। আপুনি 60 টকাৰ পৰা ধৰি 100 টকা পৰ্যন্ত এতিয়া হৈছেগৈ শাক পাচলিৰ দাম। আৰু এই দেখুৱাইছোঁ, এইখন এখন গুৱাহাটীৰ বেলতলা বজাৰ, আৰু যিহেতু দেওবাৰে প্ৰত্যেক দিনাই এনেধৰণে বেলতলা বজাৰ বহে, আৰু বেলতলা বজাৰত এনেধৰণে এতিয়া শাক চব্জিৰ দাম বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু সকলো যি সময়ত গুৱাহাটীৰ মহানগৰৰ বজাৰত দাম বৃদ্ধি হৈছে, আৰু তেনে সময়তে য'ত তেওঁলোকে য'ৰ পৰা তেওঁলোকে শাক পাচলিবোৰ আনে তাত কিন্তু দামবিলাক কম হোৱা পৰিলক্ষিত হৈছে। আৰু এই সন্দৰ্ভত মোৰ লগত আছে এজন যি আছে গ্ৰাহক আছে, আমি তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব ইমান মূল্য বৃদ্ধি? কি ক'ম, মূল্য বৃদ্ধিটো হৈয়ে আছে, মূল্য বৃদ্ধি আৰু হ'বই, কাৰণ বিজেপিৰ ডাঙৰ ডাঙৰ 5-মহলীয়া 5-ষ্টাৰ কাৰ্যালয় খুলি দিছে, মূল্য প্ৰত্যেক জিলাতে কাৰ্যালয় বনাই দিছে, তাৰপিছত কাৰ্যকৰ্তাসকলক স্কৰ্পিঅ' বলেৰো দি আছে, গতিকে মূল্য বৃদ্ধি নোহোৱাৰ কাৰণটো কি? কাৰণ হ'বই, কিন্তু য'ৰ পৰা তেওঁলোকে সামগ্ৰীসমূহ আনে তাত কিন্তু দামবিলাক কম, দাম হ'বই, ৰাস্তাতে সেই আছে, গুণ্ডা টেক্স লয়, গতিকে গাড়ীৰ ভাড়াও আছে, পেট্ৰলৰ দাম বাঢ়িছে, গতিকে গৰীব মানুহবিলাক চলিব নোৱাৰা অৱস্থাত আছে, এইটোৱে ক'বলগীয়া আৰু। হয়, এনেধৰণে এতিয়া দেখিব পোৱা গৈছে বেলতলা বজাৰত এনেধৰণে এতিয়া গ্ৰাহকৰ খুব ফুলকবিৰ দাম 100 টকা, বান্ধাকবি 60 টকা, আপুনি কি বজাৰ কৰিব? আৰু মানুহে চুদ ডাকাত কৰিলে ক'ব চুদ ডাকাত কৰিছে, চলিব নোৱাৰিলে কি কৰিব? মানুহে চুদ ডাকাতো কৰিব, কাৰণ ইপিনে চৰকাৰৰ সেইবিলাকে ভিতৰে ভিতৰে পইচা মাৰি আছে আৰু চুদ ডকাত একফালে কৰি আছে, গতিকে কি হ'ব, মানুহ চলিব অৱস্থা নোৱাৰা হৈছে। বিজেপিৰ এটাই কাৰণ, সিহঁতৰ যেনেকৈ পুঁজি ভৰাব লাগে, গৰীব মানুহ মৰি যাওক, এইটোৱে ক'বলগীয়া মোৰ। এনেধৰণে দেখিব পোৱা গৈছে গুৱাহাটী বজাৰত এতিয়া শাক পাচলিৰ দামে মূল্য বৃদ্ধি আকাশলম্বী হোৱা দেখিবলৈ পোৱা গৈছে। আৰু চেঞ্চুৰী পাৰ কৰিছে প্ৰতিটো শাক চব্জি, আৰু এতিয়া দেখুৱাইছোঁ বেলতলা বজাৰত, আৰু এনেধৰণে পৰিলক্ষিত হৈছে যিসমূহ শাক পাচলি আছে আৰু অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী, সেইসমূহত যিহেতু মূল্য বৃদ্ধি হৈছে, আৰু মূল্য বৃদ্ধি এতিয়া যিসমূহ শাক পাচলি আছে য'ত তেওঁলোকে কিনে, আৰু যিসকলে কিনে তেওঁ তাত কিন্তু শাক পাচলিবিলাকৰ দাম কম হোৱা পৰিলক্ষিত হৈছে, কিন্তু যি গুৱাহাটী আহি পোৱাৰ লগে লগে সেইসমূহৰ দাম বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। আৰু এনেধৰণে দেখুৱাইছোঁ আমাৰ ভিন্নজন বিক্ৰেতাই ক'ব বিচাৰে যে তেওঁলোকে য'ৰ পৰা আনে তাতেই দামটো কম হয়, কিন্তু ইয়ালৈ তেওঁলোকে আনি পাওঁতে গাড়ী ভাড়া চাৰা ধৰি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ অজুহাত লৈ তেওঁলোকে দাম বৃদ্ধি হোৱা বুলি পৰিলক্ষিত কৰিছে, দাম বৃদ্ধি হোৱা বুলি তেওঁলোকে জনা হৈছে। আৰু এয়া দেখুৱাইছোঁ এনেধৰণে বেলতলা বজাৰ এতিয়া আহিছে গ্ৰাহকসকল, আৰু আমি ইয়াৰে গ্ৰাহকসকলৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, আপুনি বজাৰ কৰিছে, হয়, কেনেকুৱা দামবিলাক? দামটো বহুত বেছি, ইয়াতে বজাৰত মানে দালালিটো বেছি হৈছে নেকি, সেইকাৰণে অলপ বেছি যেন লাগিছে, তেনেকুৱাই লাগে, লাগে তেনেকুৱাই, কাৰণ আপোনালোকে কৈছে য'ত মানে বস্তু পায় তাতে কম, কিন্তু বজাৰত বেছি হৈ গৈছে। কাৰণে দেখুৱাইছোঁ গুৱাহাটীৰ যি বেলতলা বজাৰ আছে, আৰু তাত তেওঁলোকে গ্ৰাহকসকলে আৰু বজাৰ কৰিছে, আৰু তেনেদৰে দেখুৱাইছোঁ প্ৰতিটো বস্তুৰে এতিয়া চেঞ্চুৰী, আৰু যি 100 পৰা 50 প্ৰায় 50ৰ পৰা 100 টকাৰ পৰ্যন্ত শাক চব্জিৰ দাম, আৰু যি সময়ত য'ত তেওঁলোকে কয় য'ৰ পৰা তেওঁলোকে সামগ্ৰীসমূহ বা শাক পাচলিসমূহ আনে তাত কিন্তু 10 টকাৰ পৰা 20 টকা পৰ্যন্ত হয়, আৰু গুৱাহাটী বজাৰ আহি পোৱাৰ লগে লগে সেই বস্তুটোৰ মূল্য হৈ পৰে 50ৰ পৰা 100 টকা। আৰু যিহেতু পুনৰ কৈছোঁ য'ৰ পৰা তেওঁলোকে বস্তুটো আনে তাত কিন্তু তেওঁলোকে 10ৰ পৰা 20 টকা পৰ্যন্ত তেওঁলোকে সেই বস্তুটো ক্ৰয় কৰে, আৰু সেই 10ৰ পৰা 20 টকা পৰ্যন্ত ক্ৰয় কৰাৰ পাছত যেতিয়া গুৱাহাটী আহি পায় আৰু গুৱাহাটী বেলতলা বজাৰ বা বিভিন্ন গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ বজাৰ আছে তাত আহি পায়, তেন্তে তেনে সময়তে এই বস্তুটোৰ মূল্য হৈ পৰে আপোনাৰ 50ৰ পৰা 100 টকা পৰ্যন্ত, প্ৰায় 100 টকাৰো ওপৰত 150 টকালৈকে পৰ্যন্ত এতিয়ালৈকে শাক পাচলিৰ দাম হৈ পৰে। আৰু এনেধৰণে দেখিব পোৱা গৈছে ইয়াৰ মাজত বিভিন্নজনে ক'ব বিচাৰে যে ইয়াত দালাল থাকিব পাৰে আৰু মধ্যবিত্ত ইয়াৰ মাজত কোনো ব্যক্তি থাকিব পাৰে বুলি কিছু লোকে সন্দেহ কৰে। আৰু ইয়াৰে কিছু যি গ্ৰাহক আছে, গ্ৰাহকসকলৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ, আৰু যিসকল ইয়াত আছে বিক্ৰেতা আছে সেইসকলৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ। আৰু আমাৰ লগত আছে বাইদেউ, আপুনি দামটো ঠিকে পাইছে এতিয়ালৈকে। এনেধৰণে দেখুৱাইছোঁ গুৱাহাটী মহানগৰীৰ বজাৰৰ পৰিৱেশ, আৰু এই বেলতলা যিহেতু দেওবাৰে এই বেলতলা বজাৰখন বহে, আৰু এই বেলতলা বজাৰৰ পৰা আপোনালোকক সবিশেষ পৰিৱেশটো দেখুৱাইছোঁ, আৰু বজাৰ কৰি আছে, আৰু বিভিন্নজন এনেধৰণে আমি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ, এনেধৰণে সুন্দৰভাৱে ইয়াত চলি আছে বজাৰ। আৰু ইয়াৰে আমি ইয়াৰে কিছু ব্যক্তি আছে তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম, বিক্ৰেতা আছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম।
এই পরিবেশটো দেখাইছো দাদা আপুনি বজার কইলে কইলো অত্যন্ত দাম বেশি সব বস্তুর দাম বেশি একদম দাম কিয় বেশি হইছে বুঝি ভাবে কিন্তু জোরপরা তেলকে আনে তার 10 20 টাকাতে আনে ইয়ার দাম তো কিয় বৃদ্ধি হইছে এটা না জানো আর হব পারে ইয়ার ট্যাক্সও দিয়ে তাহাতি হেটুর কারণেও বাড়িব পারে বা আর তাহাতর আনানিয়া ফেয়ার আছে আর বহুত দিব লাগে ন পয়সা তাহাতি যতে ততে সেইকাৰণে বেছি হ'ব পাৰে বস্তুটো এনে আমাৰতো অসুবিধা হৈয়ে আছে এতিয়া একো ক'বলৈ নাই কি ক'ম আৰু ল'ব লাগে চব্জি খাব লাগে লওঁ আৰু উপায়টো নাই হয় এনেধৰণে এতিয়া গুৱাহাটী মহানগৰীৰ বজাৰত এনেধৰণে এতিয়া প্ৰতিটো বস্তুৰ দাম হৈছে আৰু যিহেতু শাক পাচলিৰ দাম যিহেতু শাক পাচলিটো সকলোকে লাগে আৰু সেই শাক পাচলিৰ দামে যদি এনেধৰণে বৃদ্ধি হয় আৰু ফুলকবিৰ পৰা ধৰি বেঙেনাৰ পৰা ধৰি এনেধৰণে যেতিয়া য'ত নেকি য'ৰ পৰা তেওঁলোকে আনে তাত যেতিয়া কম দামৰ 10-20 টকাৰ পৰ্যন্ত আনে কিন্তু গুৱাহাটী আহি পোৱাৰ লগে লগে তেওঁলোকৰ বিভিন্ন ধৰণৰ পইচা বা বিভিন্ন ধৰণৰ তেওঁলোকৰ যি যান বাহন আছে সেই যান বাহনত অনাৰ খৰচকে ধৰি বিভিন্ন ধৰণৰ খৰচ থাকে সেইকাৰণে ইয়াত গুৱাহাটী আহি পাওঁতে সেই বস্তুটোৰ দাম 50ৰ পৰা 150 টকালৈকে হোৱা বুলি তেওঁলোকে ক'ব বিচাৰে